আপুনি জানে ফুড পয়জনৰ কাৰণতে পৃথিৱীৰ 4,20,000 মানুহ প্ৰতি বছৰে মৰি আছে আৰু ফুড পয়জনৰ কাৰণে যি বিমাৰত পৰি আছে 600 মিলিয়ন মানুহ প্ৰতি বছৰে বিমাৰত পৰে দহজনৰ ভিতৰত এজন মানুহতে বিমাৰত পৰে আপুনি কেনেকে মেডিকেলি এপ্ৰুভাল কেনেকে হাত ধুব লাগে মাইনে আজি আমাক শিকাব আহক আমি মাইনাৰ পৰা শিকো কেনেকে হাত ধুব লাগে আহক বলক তেনেহ'লে মাইনা তুমি কোন ক্লাছত পঢ়া তুমি আপোনালোকে চাই আছে আজি মই অকলে নাই মোৰ লগত আছে মাইনা মাইনাক প্ৰথমতে সুধিলে মাইনা কিবা খাবা নেকি কেক খাবা কিয় মাইনা কেক কিয় নাখায় হাত ধুব লাগিব সি টেনশ্যনত আছে যে হাত নোধোৱাকৈ একো খাব নোৱাৰি তাৰ মাকে তাইক শিকাইছে হাত ধুই খাব লাগে আপুনি জানে ফুড পয়জনৰ কাৰণতে পৃথিৱীৰ 4,20,000 মানুহ প্ৰতি বছৰে মৰি আছে আৰু ফুড পয়জনৰ কাৰণে যি বিমাৰত পৰি আছে 600 মিলিয়ন মানুহ প্ৰতি বছৰে বিমাৰত মাইনা মাইনা হাত ধোৱাটো শিকাই দিয়া ঠিক আছে Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways. Till my shadow turns to sun rays and ঠিক আছে মাইনা আকৌ আমাৰ ওচৰত আহিবা নেকি আমাৰ ষ্টুডিঅ'ত আহিম ঠিক আছে মাইনা আকৌ আহিব আমাৰ ওচৰত মাইনাৰ পৰা মাজে মাজে আমি শিকি থাকিম আপোনালোকক কৈ থাকিম মাইনা কি কি আমাক শিকাওঁ শিকায় আমাৰ চেনেলত যদি আপুনি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক তেতিয়াহ'লে আমাৰ যেতিয়াই মাইনা কিবা শিকাব আপুনি পাই যাব আৰু আজি মাইনা তেনেহ'লে আজি বিদায় লৈছোঁ ঠিক আছে মাইনা ঠিক আছে ভাল পালে লাইক কৰিব ঠিক আছে বাই দুই হাতেৰে বাই কৰি দিয়া বাই